我的头二日子卡嘞卡嘞不说卡嘞卡嘞我姑嘞妈耶你看啥大别的目标干嘛的老太你找黑坑过呀是嘿哟大家去আৰু তই যে খালি গায় এনেকে পিটপিটাই ঘূৰি ফুৰিছ তোৰ চৰ্দি হলে কি হব হে কোনে নিব ডক্তৰ ওচৰলে চোলা কাপোৰ কত থলি তই এই দাঁত মেলি থোৱা আছে যা পিন্ধি লৈ যা এইবোৰ সেইটো পা আৰু তাই বেটি মোক ইয়াত কামত লগাই থৈ তাই ভিতৰত ফষ্টি মাৰি সোমাই আছ হে ৰহ তোক আজি মই দেখাই আছো নহয় মই তোক আজি ঐ তই দেখোন মোক নমতাকে খেল আৰম্ভ কৰিয়ে দিলি এইজনী চা গেজু কৈছে দুই ইয়াত পৰিব ইয়াত ইয়াত গেজু কৰি পেলাই আহিছে এইজনী দেখিছ তিনি মাৰিছো এক দুই তিনি ল ষ্টাৰতে পৰিছে ঠিকে আছে দে এইবাৰ চাই থাক তোক মই এক কাম নাই ল মা মা তই মাৰ তিনি তই এঘৰ বেছিকে দিছ নাই দিয়া গেজুৱাইজনী দে ক মহা গেজুৱাই এইজনী ঐ সেইটো চাচোন কোনটো সেইটো ৱালত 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 পত্তা পচা একোৱে নাই এ আছে কিবা এটা আছে নাই দেখা একো নাই চা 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 চাই এ জেঠী চাগে থবাদ দে আহ খেলো ঐ তই দেখোন গুটিবোৰকে ফুঁফাই লৈ গৈছ মটৰ বাইক নিয়াৰ নিচিনাকে মোৰ নম্বৰ পৰিছে আকৌ ই এজনী গেজুৱাই অ তই বৰ চুপ থাক মই কেতিয়া গেজুৱাই কৰিলো এইটো গেজুৱাই মোৰ দাম নহয় খেলত মন দে এজনী গেজুৱাই এজনী এজনী মই মাৰিছো জীৱনত কেতিয়া উন্নতি নহয় মায়ে গুটিকেইটা আগুৱাই দিলে নেদেখিলি নেকি ঐ তই মোক গেজুৱাই কৈছ হে কেতিয়া কৰিলো মই তোক মই আজি ৰছো এই মই কেতিয়া কৰিলো তই গেজু ক মই জানো নহয় তোক নাই নাই কৰা হে কি মোক কৈছিলি এই মই নাই কৰা তোক আজি এই সব মানে ঐ মইনা দাখন ক'ত চলি এইজনী কাজি মই আমাৰ ঘৰ গিতা একে সৰু ল'ৰা ছোৱালীৰ নিচিনা এনি টাইম খালি কাজিয়া লাগি থাকে কোনোবা দিনাখন খং উঠিলে বজাম ৰ দুইটা পালকিটা মই খেলি থাকা ভাল স্কুল বন্ধ হোৱাৰ পৰা মজাই হৈছে